নমস্কাৰ বিজনেছ লাইন এডমিশ্যনত মই নিৰঞ্জন বৰ্মন আপোনালোকক স্বাগতম জনাইছোঁ। আপোনালোক ঘৰতে পূজা হৈ আছে, সেইকাৰণে ইয়াৰ শব্দটো মই মিউট কৰি দিছোঁ। আৰু বতৰ ফালে এইখিনি দেখা পাইছে আপোনালোকে ডায়মণ্ড ডভ, মানে এইটো এটা মানে কপৌ চৰাই হয়। এইটো কপৌ চৰাই ইমানেই সৰু যে ঘৰতে যে ঘৰচিৰিকাবিলাক আছে সেই ঘৰচিৰিকাতকৈ মানে অলপমান ডাঙৰ, মানে ইমানেই সৰু, মানে মোবাইলত দেখাত অলপ ডাঙৰ দেখা পাই আছে আপোনালোকে। কিন্তু এইটো ধৰিলে অলপ ভয় খাব ইহঁতে, সেইকাৰণে বৰ্তমান ধৰি দেখুৱাব নোৱাৰিম। তো দেখা পাইছে বহুত সুন্দৰ আৰু বহুত সুন্দৰকৈ মাতে ইয়াক, ৰাতিপুৱা চব একদম ধুনীয়াকৈ মাতে। আৰু নেক্সট টাইম ইয়াৰ শব্দটো কমপ্লিট আপোনালোকে দেখুৱাম, যিহেতু আজি পূজা হৈ আছে, ইয়াৰ শব্দটো শুনাব নোৱাৰিম। আৰু এইখিনি হৈছে মানে আমাৰ ইণ্ডিয়াৰ বাহিৰৰ, ইয়াক মানে ডায়মণ্ড ডভ বুলি কয়। তো এইবিলাকো যদি আপোনালোকে ফাৰ্ম কৰিব বিচাৰে বা ঘৰতে যদি পালন কৰিব বিচাৰে যোগাযোগ কৰিব। আৰু বন্ধুসকল, মানে বহুত ধৰণৰ চৰাই চিৰিকটি আছে মোৰ লগত, সেইখিনি নেক্সট এটা ভিডিঅ'ত আপোনালোকে দেখুৱাই আছোঁ। আৰু বৰ্তমান দেখুৱাম আপোনালোকক আৰেয়াৰ কুকুৰা চৰাই, যিটো কুকুৰা চৰাই নেকি 12 মাহে কণী পাৰে। এইখিনি দেখা পাইছে ৰ'ড আইলেণ্ড ৰেড, আৰেয়াৰ লেয়াৰ প্ৰজাতিৰ হয় এইটো কুকুৰা চৰাই। এইটো কুকুৰা চৰাই আমাৰ অসমৰ বায়ুমণ্ডলৰ লগত সম্পূৰ্ণ মিলি যায়। আমাৰ থলুৱা কুকুৰা চৰাই যেনেকুৱা বাহিৰত এৰি দি পালন কৰিব পাৰি, এই কুকুৰা চৰাইবিলাকো মানে ছেম বাহিৰত এৰি দি পালন কৰিব পাৰি। আৰু ইয়াৰ বেমাৰ আজাৰ বহুত কম, যেনেকুৱা লেয়াৰ কুকুৰা চৰাইৰ বেমাৰ আজাৰ বেছি হয়, কিন্তু সেই হিচাপে এই আৰেয়াৰ কুকুৰা চৰাইৰ বেমাৰ আজাৰ বহুত কম। আৰু নিয়মিতভাৱে মানে ভেকচিন দি ৰাখিলে হ'ল। যেনেকুৱা বেলেগ বেলেগ ধৰণৰ কুকুৰা চৰাই আছে, আমি বাহিৰত এৰি দি পালন কৰিব নোৱাৰি, মানে সোনকালে মানে ইয়াৰ ইমিউনিটি চিষ্টেমটো ডাউন হৈ যায় বা বেমাৰ আজাৰ হৈ যায়। আৰু ইয়াৰ ইমিউনিটি চিষ্টেমটো বহুত ভাল, আমাৰ লোকেল কুকুৰাৰ নিচিনা ছেম। আৰু ইয়াৰ কণীটো অলপ মুগা কালাৰ আহে, দেখাত লোকেল কুকুৰাৰ নিচিনাই। আৰু যেতিয়া নেকি কুকুৰা চৰাইখিনি বেছি পুৰণা হৈ যাব, তেতিয়া কণীৰ চাইজটো অলপ ডাঙৰ আহে। আৰু এইটো মানে আমাৰ এৰিয়াত মানে লোকেল কুকুৰাৰ দৰে মানে কণীবিলাক চেল কৰি আছোঁ ছেম দামত। আৰু যিবিলাক মানে দোকানত পায়, সেই দোকানতো অলপ দামটো কম। আৰু এইটো আমাৰ লোকেল কুকুৰাৰ নিচিনাই মানে ছেম দামত চেল হৈ আছে। আৰু কিছুমান এৰিয়াত মানে লোকেল কুকুৰাৰ কণীবিলাক মানে 20 টকাৰ পৰা 30 টকা যোৰা যায়, যিহেতু আমাৰ ইফালে 20 টকা যোৰা চলি আছে ইয়াৰ লোকেল কুকুৰাৰ কণী, সেই হিচাপে আমি ইয়াৰ কণীও মানে 20 টকা যোৰা চেল কৰি আছোঁ। কিন্তু এইটো কুকুৰাৰ যিবিলাক হেটচিং কণী, যিবিলাক মানে পোৱালি জগোৱাৰ কাৰণে কণী বনোৱা হয়, মানে ইয়াৰ লগত মানে মেল ৰখা হয়। মেল ৰাখিলে কি হয়, কণীটো আমি হেটচিঙত দিওঁ, আৰু হেটচিঙৰ কণী আমি 15 টকাৰ পৰা 20 টকা এটা পাৰ পিছত চেল কৰি আছোঁ। আৰু এই কুকুৰা চৰাই 12 মাহে কণী পাৰে, বছৰত 280ৰ পৰা মানে 300টালৈকে কণী পাৰে এইটো কুকুৰা চৰাই। কিন্তু সেইটো হ'ল নিজৰ মানে পালনৰ ওপৰত কণ্ডিশ্যন, মানে কোনে কেনেকৈ পালন কৰি আছে সেইটোৰ ওপৰত মানে নিৰ্ভৰ হয়। মানে যদি আপোনালোকে 100% কোম্পানী ফিড খুৱায় আৰু যদি কেজৰ ভিতৰত ৰাখে, তেতিয়াহ'লে 300+ ইয়াৰ পৰা কণী পাব। আৰু যদি বাহিৰত এৰি দি পালন কৰে থলুৱা হিচাপে, তেতিয়াহ'লে কণীৰ সংখ্যাটো অলপ কমকৈ পাব। মানে ইয়াত ধান চাউল ভাত মানে চবেই দিব পাৰিব, কিন্তু তেনেকুৱা দিলে কণীৰ সংখ্যাটো অলপ কম।